এজনী ধুনীয়া ছোৱালী। কোলা পোশাক পিন্ধা এই যুৱতীগৰাকীলৈ মন কৰক। যুৱতীৰ বয়স মাত্ৰ 32। এইবাৰ আন এক পোশাকত এইগৰাকী যুৱতী। এইগৰাকী যুৱতী আজিৰ পৰা বোৱালী হ'ল। এইগৰাকী যুৱতী পাঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱৎ সিং মানৰ পত্নী। পাঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱৎ সিং মানৰ বিবাহ সম্পন্ন হ'ল। বৃহস্পতিবাৰে অনুষ্ঠিতীয় অনুষ্ঠানত দ্বিতীয় বিবাহত আবদ্ধ ভগৱৎ সিং মান। অনুষ্ঠানত উপস্থিত দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল। চণ্ডীগড়স্থিত পাঞ্জাৱৰ মুখ্যমন্ত্ৰীৰ চৰকাৰী বাসগৃহত পুৱাই উপস্থিত হৈছিল দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল। উপস্থিত আছিল দিল্লীৰ আম আদমী পাৰ্টীৰ নেতা ৰাঘৱ শৰ্মা। मेरे छोटे भाई और पंजाब के मुख्यमंत्री भगवंत मान जी विवाह के बंधन में बंध रहे हैं, नई शुरुआत कर रहे हैं। मैं भगवान से प्रार्थना करता हूं कि उनको बहुत ही सुखी वैवाहिक जीवन दे और दोनों बहुत खुश रहें, दुनिया की सारी खुशियां उनको बख्शे। सर, बहुत ही अहम भूमिका निभाने जा रहे हैं आज। मान साहब के घर में, मान परिवार में खुशियाँ फिर से लौटी हैं। उनकी बेबे जी का सपना था अपने बेटे को फिर से सेटल होते देखें और आज वो सपना पूरा हुआ है। तो मैं मान साहब को बधाई देता हूं, परमात्मा के दरबार में अरदास करता हूं कि मान साहब और डॉक्टर गुरप्रीत कौर का जो जोड़ा है उस पर परमात्मा अपना आशीर्वाद, अपना मेहर वाला हाथ हमेशा बनाए रखे। और आप सबको भी बहुत बहुत बधाई। साढ़े वीर বিবাহ অনুষ্ঠানৰ কিছুমান আলোকচিত্র সমুখলৈ আহিছে। আলোকচিত্রত দেখা গৈছে শিখ সম্প্ৰদায়ৰ পৰম্পৰা অনুসৰি এই বিবাহ কাৰ্য সম্পন্ন হৈছে। এইবাৰ এই দৃশ্য মন কৰক, বিবাহৰ মেনুৱে প্ৰায় 100 জন অতিথিক আমন্ত্ৰণ জনোৱা হৈছে। অধিকাংশই আছিল পৰিয়ালৰ সদস্য। তেওঁলোকক এনেধৰণৰ আহাৰ যোগান দিয়া হৈছে। ভগৱত সিং মানৰ প্ৰথমা পত্নী আমেৰিকা যুক্তৰাষ্ট্ৰত থাকে। ইতিমধ্যে প্ৰথমা পত্নীৰ সৈতে বিবাহ বিচ্ছেদ হৈছে মানৰ। প্ৰথমা পত্নীৰ ফালৰ পৰা 2টি সন্তান আছে মানৰ। মানৰ বয়স এতিয়া 48। মানে বিয়া কৰাইছে 32 বছৰীয়া চিকিৎসক ডাক্তৰ গুৰমিত কৌৰৰ সৈতে। ব্যুৰো ৰিপৰ্ট, DY365।